ডায়াবেটিসৰ সমস্যা এক গুৰুতৰ সমস্যা হৈ পৰিছে বৰ্তমান সময়ত ভাৰতৰ বেছিভাগ লোক এই ৰোগত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে সেয়েহে আপুনিও যদি ডায়াবেটিস ৰোগী তেন্তে আজি আমি আলোচনা কৰিম ডায়াবেটিস হ'লে কি কি আয়ুৰ্বেদিক বনৌষধ ব্যৱহাৰ কৰি ডায়াবেটিসৰ পৰা পৰিত্ৰাণ পাব পাৰি নমস্কাৰ প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বিশ্ব স্বাস্থ্য সংস্থাৰ মতে 2030 চনৰ ভিতৰত ডায়াবেটিস ৰোগীৰ সংখ্যা দুগুণ হ'ব যিটো চিন্তাৰ বিষয় হৈ পৰিছে জীৱনশৈলীৰ কিছু পৰিৱৰ্তন কৰি আৰু কিছুমান সহজ ঘৰুৱা উপায় অনুসৰণ কৰি ডায়াবেটিস নিয়ন্ত্ৰণ কৰিব পাৰি ডায়াবেটিছৰ সৈতে জীয়াই থকাটো ইমান সহজো নহয় ই এক জটিল ৰোগ যদিও কিছুমান আয়ুৰ্বেদিক বনৌষধৰ সহায়ত ডায়াবেটিস নিয়ন্ত্ৰণ কৰিব পাৰি সেয়েহে আজি আমি আপোনালোকক শৰীৰত হঠাৎ গ্লুক'জ বৃদ্ধি হোৱাৰ সম্ভাৱনা কেনেকৈ কম কৰিব পাৰি বনৌষধৰ বিষয়ে তথ্য দিম ইবোৰ দৈনিক খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰি কিছু পৰিমাণে হ'লেও ডায়েবেটিছ নিয়ন্ত্ৰণত ৰাখিব পাৰিব ডায়েবেটিছ নিয়ন্ত্ৰণৰ বাবে আয়ুৰ্বেদিক বনৌষধিসমূহ হ'ল ধনিয়াৰ গুটিয়ে অগ্নাশয়ৰ কোষৰ পৰা অধিক ইনচুলিন উৎপাদন কৰি ডায়েবেটিছ বিৰোধী ক্ৰিয়া কৰে ধনিয়া গুটিয়ে শৰীৰত তেজত থকা চেনি আঁতৰোৱাৰ বাবে দায়বদ্ধ এনজাইমৰ কাৰ্যকলাপ বৃদ্ধি কৰিব পাৰে যাৰ ফলত তেজৰ চেনিৰ মাত্ৰা হ্ৰাস পায় মেথিৰ গুটিত মুক্ত অপ্ৰাকৃতিক এমিনো এচিড থাকে যি শৰীৰৰ পেনক্ৰিয়াটিক আইলেট কোষত গ্লুক'জৰ দ্বাৰা উদ্দীপিত ইনচুলিন উৎপাদনত বৃদ্ধি কৰে মেথিৰ গুটিত 50% আ থাকে যিটো ইয়াৰ হাইপ'লিপিডেমিক প্ৰভাৱৰ আন এটা কাৰণ ডালচেনিয়ে ইনচুলিনৰ প্ৰভাৱ অনুকৰণ কৰি তেজৰ চেনিৰ পৰিমাণ কোষলৈ কঢ়িয়াই নিয়াৰ গতি বৃদ্ধি কৰি তেজৰ চেনিৰ মাত্ৰা হ্ৰাস কৰাত সহায় কৰিব পাৰে আৰু ডায়েবেটিছৰ বিৰুদ্ধে যুঁজিব পাৰে ইয়াৰ উপৰিও ই ইনচুলিনৰ সংবেদনশীলতা বৃদ্ধি কৰি তেজৰ চেনিৰ মাত্ৰা হ্ৰাস কৰাত সহায় কৰিব পাৰে যাৰ ফলত ইনচুলিন কোষলৈ চেনি স্থানান্তৰ কৰাৰ অধিক কাৰ্যক্ষম হৈ পৰে লগতে যদি আপোনাৰ ডায়েবেটিছ আছে চেনিজাতীয় খাদ্যৰ পৰা আঁতৰি থাকক কিয়নো চেনিয়ে ডায়েবেটিছ বৃদ্ধি হোৱাত সহায় কৰে সেয়েহে আপুনি যিমান দূৰ সম্ভৱ সিমান চেনি এৰাই চলক সেয়েহে যদি আপোনাৰ ডায়েবেটিছ আছে এই তিনিটা আয়ুৰ্বেদিক বনৌষধ ব্যৱহাৰ কৰি পৰিত্ৰাণ পাব পাৰিব ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল